স্বাগতম জানাইছোঁ অসমৰ শিক্ষাৰ্থীকে। মৰমৰ নৱম শ্ৰেণীৰ শিক্ষাৰ্থীসকল, অসমৰ ভূগোল পাঠটিত আজি যিকেইটা আলোচ্য বিষয় আছে, যে উত্তৰ পূব ভাৰতৰ প্ৰেক্ষাপটত অসমৰ অৱস্থান কেনেকুৱা, অসমৰ ভূ প্ৰকৃতি কেনেকুৱা, ইয়াৰ ভাগসমূহ কি আছে, জলবায়ু কেনেকুৱা, মাটিৰ বৈশিষ্ট্য আৰু প্ৰকাৰ কি, অসমৰ অৰণ্যৰ প্ৰকাৰ আৰু বিতৰণ, এই আটাইকেইটা বিষয় সামৰি আমি কেইটামান প্ৰশ্ন লৈছোঁ, এইকেইটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন, যিকেইটা প্ৰশ্নই সম্পূৰ্ণ যিটো পাঠ সেই পাঠটোৰ মূল কথাখিনি সামৰি লোৱা হৈছে ইয়াত। গতিকে অতি গুৰুত্বপূৰ্ণ, সকলোৱে প্ৰথমৰ পৰা শেহলৈ ভিডিঅ'টো চাবা হওক আৰু বুজিবলৈ চেষ্টা কৰিবা। চেনেলটো যদি এতিয়াও কোনোবাই ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰিবা, কাৰণ এই কথাখিনি তোমালোকক জেনেৰেল নলেজ হিচাপেও পিছলৈ তোমালোকক লাগিব। প্ৰিয় শিক্ষাৰ্থীসকল, প্ৰথমে আমি আৰম্ভ কৰোঁ এতিয়া অসমৰ ভৌগোলিক অৱস্থান কি আছে। অসমখন ভৌগোলিক অৱস্থান হিচাপে অসমখন পৃথিৱীৰ কিমান অক্ষাংশৰ পৰা কিমান অক্ষাংশলৈ, কিমান দ্ৰাঘিমাংশৰ পৰা কিমান দ্ৰাঘিমাংশলৈ বিস্তৃত হৈ আছে, সেইটো এটা প্ৰশ্ন হ'ব। গতিকে প্ৰথমে আছে টপিকটোত আছে অসমৰ অৱস্থান সম্পৰ্কে। গতিকে এই প্ৰশ্নটো তোমালোকে চাবা। প্ৰথমে তোমালোকক পাঠ্যপুথিৰ এখন তোমালোকৰ মানচিত্ৰ তোমালোকক দেখুৱাইছোঁ যে ইয়াত কিমান অক্ষাংশৰ পৰা কিমান অক্ষাংশলৈ অসমখন বিস্তৃত হৈ আছে আৰু কিমান দ্ৰাঘিমাংশৰ পৰা কিমান দ্ৰাঘিমাংশলৈ অসমখন বিস্তৃত হৈ আছে তোমালোকক দেখুওৱা হৈছে। গতিকে ইয়াত দেখুওৱা হৈছে, অস্পষ্ট হৈ আছে, তোমালোকৰ এইখিনি চাই ল'বা যে 24° 9' উত্তৰ অক্ষাংশৰ পৰা 27° 58' উত্তৰ অক্ষাংশলৈ অসমখন বিস্তৃত হৈ আছে। আকৌ চাবা 89° 42' পূব দ্ৰাঘিমাংশৰ পৰা 96° 1' পূব দ্ৰাঘিমাংশলৈ অসমখন বিস্তৃত হৈ আছে। গতিকে প্ৰশ্নটো কি হ'ব, প্ৰশ্ন উত্তৰ সহ এতিয়া আমি আলোচনা কৰিম। গতিকে সকলোৱে ভিডিঅ'টি প্ৰথমৰ পৰা শেহলৈ চাবা হওক। আমি প্ৰশ্ন কাৰ্ড কেইটামান বনাই লৈছোঁ, সেইকেইটাৰ সহায়ত তোমালোকক এইখিনি দেখুৱাব খুজিছোঁ, তোমালোকে নোট কৰি ল'বা, সকলোৱে বহি উলিয়াই লোৱা। এতিয়া চোৱা, ইয়াত প্ৰশ্নটো সোধা হৈছে ভৌগোলিক অৱস্থান হিচাপে অসমখন পৃথিৱীৰ অপশ্যন এ আছে 24° 9' উত্তৰ অক্ষাংশৰ পৰা 27° 58' উত্তৰ অক্ষাংশলৈ আৰু 89° 42' পূব দ্ৰাঘিমাংশৰ পৰা 96° 1' পূব দ্ৰাঘিমাংশলৈ বিয়পি আছে। বিটোত আছে 29° 9' উত্তৰ অক্ষাংশৰ পৰা 28° 58' উত্তৰ অক্ষাংশলৈ আৰু 89° 42' পূব দ্ৰাঘিমাংশৰ পৰা 95° 1' পূব দ্ৰাঘিমাংশলৈ বিয়পি আছে। চি অপশ্যন আছে 28° 9' উত্তৰ অক্ষাংশৰ পৰা 27° 58' উত্তৰ অক্ষাংশলৈ আৰু 96° 1' পূব দ্ৰাঘিমাংশৰ পৰা 88° 42' পূব দ্ৰাঘিমাংশলৈ বিয়পি আছে। এতিয়া ডি অপশ্যন আছে ওপৰৰ 51 হয়। নিশ্চয় অলপ আগতে তোমালোকক মানচিত্ৰসহ দেখুৱাইছিলোঁ, অকণো খোকোজা নলগাকৈ তোমালোকে অপশ্যন এটো দিব পাৰা যে অসম ভৌগোলিক অৱস্থান হিচাপে অসমখন পৃথিৱীৰ 24° 9' উত্তৰ অক্ষাংশৰ পৰা 27° 58' উত্তৰ অক্ষাংশলৈ আৰু 89° 42' পূব দ্ৰাঘিমাংশৰ পৰা 96° 1' পূব দ্ৰাঘিমাংশলৈ বিয়পি আছে। ইয়াৰ পিছৰ প্ৰশ্নটো তোমালোকক আকৌ দেখুৱাব খুজিছোঁ। 2 নম্বৰ, উত্তৰ পূৰ্বাঞ্চলৰ প্ৰৱেশ দ্বাৰ বুলি কোৱা হয়। সমগ্ৰ উত্তৰ পূৰ্বাঞ্চল বুলি ক'লে আমি 7খন আমাৰ ৰাজ্য আছে, যে মণিপুৰ, মেঘালয়, ত্ৰিপুৰা, মিজোৰাম সকলোৱে জানা, আৰু বৰ্তমান আমি ছিকিমখনকো আমি ধৰি লৈছোঁ, তোমালোকে দেখিছা 8টাই হৈছে। কিন্তু সমগ্ৰ উত্তৰ পূৰ্বাঞ্চল বুলি ক'লে আগৰ পৰাই আমি 7খন ৰাজ্যকে আমি চিনি পাওঁ। তথাপিও তোমালোকে মনত ৰাখিবা যে ছিকিমখনো অসমৰ ভাৰতৰ লগত অন্তৰ্ভুক্ত কৰা হৈছে উত্তৰ পূৰ্বাঞ্চলৰ লগতে। কিন্তু এতিয়া প্ৰশ্নটোৱে কি কৈছে যে উত্তৰ পূৰ্বাঞ্চলৰ প্ৰৱেশদ্বাৰ বুলি ক'লে কোনখন চহৰক, মানে কোনখন চহৰেদি গ'লে আমি উত্তৰ পূৰ্বাঞ্চলৰ সমগ্ৰ সকলোৱে আমি সেই চহৰেদি গৈ আমি ভাৰতৰ লগত সংযোগ হ'ব পাৰোঁ। ইয়াত অসমৰ 4খন গুৰুত্বপূৰ্ণ চহৰক ধৰা হৈছে, ডিব্ৰুগড়, তেজপুৰ, যোৰহাট আৰু গুৱাহাটী। সকলোৱে নিশ্চয় গম পাইছা যে গুৱাহাটী মহানগৰ য'ত অসমৰ ৰাজধানী আছে। তোমালোকে ইয়াতে চাব পাৰা যে এইখিনি এখন মানচিত্ৰখনত দেখুওৱা হৈছে যে অসমৰ ৰাজধানী যিটো ৰঙা বিন্দু দিয়া হৈছে সেইখন ৰাজ্যৰ ৰাজধানী। যে গুৱাহাটী মহানগৰে কি কৰিছে, সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ প্ৰৱেশদ্বাৰ হিচাপে কাম কৰি আছে, যে গুৱাহাটীৰ ফালৰ পৰাই আমি কি কৰিব পাৰোঁ, ভাৰতৰ লগত আমি
যাবলৈ হ'লে ভাৰতৰ সকলোবোৰ ৰাজ্যলৈ বা ভাৰতৰ লগত সংযোগ স্থাপন কৰি আছে গোটেই উত্তৰ পূৰ্বাঞ্চলৰ মানুহখিনিয়ে গুৱাহাটী হৈয়ে যাব লাগিব। গতিকে উত্তৰ পূৰ্বাঞ্চলৰ প্ৰৱেশদ্বাৰ বুলি কৈছে গুৱাহাটী মহানগৰক, মনত ৰাখিবা। ইয়াৰ পিছৰ আছে অসমৰ ব্ৰহ্মপুত্ৰ উপত্যকা। প্ৰায় ব্ৰহ্মপুত্ৰ, মহাবাহু ব্ৰহ্মপুত্ৰ অসমখন কি কৰিছে, সমগ্ৰ অসমখনৰ প্ৰায় সংখ্যক জিলাই আগুৰি ৰাখিছে যে ব্ৰহ্মপুত্ৰ উপত্যকাটো অসমৰ আটাইতকৈ বিস্তৃত আৰু দীঘল। গতিকে ব্ৰহ্মপুত্ৰ উপত্যকাৰ ওপৰত নিশ্চয় প্ৰশ্ন হয়। গতিকে ইয়াত আছে 720 কিলোমিটাৰ দীঘল আৰু 80 কিলোমিটাৰ বহল ব্ৰহ্মপুত্ৰ উপত্যকা। এই অপশ্যনছত আছে, বিত আছে 620 কিলোমিটাৰ দীঘল আৰু 90 কিলোমিটাৰ বহল, চি আছে 720 কিলোমিটাৰ দীঘল আৰু 80 কিলোমিটাৰ বহল, এতিয়া ডি আছে ওপৰৰ এটাও নহয়। নিশ্চয় তোমালোকে অনুমান কৰিব পাৰিছা যে সমগ্ৰ ব্ৰহ্মপুত্ৰ উপত্যকাটো 720 কিলোমিটাৰ দীঘল আৰু 80 কিলোমিটাৰ বহল। প্ৰায় শব্দটো লগাবা, কাৰণ অসমৰ ব্ৰহ্মপুত্ৰ উপত্যকা আমি সম্পূৰ্ণ একুৰেটলি ক'ব নোৱাৰোঁ, গতিকে 720 কিলোমিটাৰ দীঘল আৰু অসমৰ ব্ৰহ্মপুত্ৰ উপত্যকাটো প্ৰায় 720 কিলোমিটাৰ দীঘল আৰু 80 কিলোমিটাৰ বহল, সেইটো মনত ৰাখিবা। তাৰ পিছৰ আমি প্ৰশ্নবোৰ লৈছোঁ, 3 নম্বৰ কাৰ্ডখন লৈছোঁ। ইয়াত আছে ব্ৰহ্মপুত্ৰ নৈখন অসমৰ প্ৰায়, ব্ৰহ্মপুত্ৰ নৈখন অসমৰ প্ৰায়, অপশ্যন এ হৈছে 640 কিলোমিটাৰ দীঘল আৰু গড়ে 6-8 কিলোমিটাৰ বহল। ব্ৰহ্মপুত্ৰ নৈখন অসমত প্ৰায় কিমান কিলোমিটাৰ দীঘল আৰু গড়ে কিমান কিলোমিটাৰ বহল, সেইটো কথা ইয়াত কোৱা হৈছে। এই অপশ্যনছত সেইটো আছে, বিত আছে 640 কিলোমিটাৰ দীঘল আৰু 4-6 কিলোমিটাৰ বহল। ইয়াত চি অপশ্যনছ আছে 650 কিলোমিটাৰ দীঘল আৰু গড়ে 6-8 কিলোমিটাৰ বহল। গতিকে ইয়াত 3টা অপশ্যনছ দিয়া হৈছে, এই 3টাৰ ভিতৰত কোনটো শুদ্ধ হ'ব? নিশ্চয় এইটো শুদ্ধ হ'ব, এই অপশ্যনটো শুদ্ধ হ'ব যে ব্ৰহ্মপুত্ৰ নৈখন অসমত প্ৰায় 640 কিলোমিটাৰ বহল আৰু গড়ে 6-8 কিলোমিটাৰ বহল। অসমখনত যিমানখিনি আগুৰি আছে সেইখিনি কথা ইয়াত দেখুৱাইছে, কাৰণ বিভিন্ন ৰাজ্যৰ মাজেৰে ব্ৰহ্মপুত্ৰ নৈখন বৈ গৈছে আৰু অসমত ই প্ৰায় 640 কিলোমিটাৰ দীঘল হৈছে আৰু গড়ে 6-8 কিলোমিটাৰ বহল হৈ পেলাই বৈ গৈছে। তাৰ পিছৰ প্ৰশ্নটো অসমৰ মাটিৰ ওপৰত আহিছে, মানুহক দেখুৱাইছিলোঁ অলপ আগতে যে অসমৰ মাটিৰ ওপৰতো প্ৰশ্ন হ'ব পাৰে, বহু প্ৰকাৰৰ মাটি আছে অসমত, যে অসমৰ মাটি অপশ্যন এ আছে 4 প্ৰকাৰত ভগাব পাৰি, বি 3 প্ৰকাৰত ভগাব পাৰি, চি 2 প্ৰকাৰত ভগাব পাৰি, ডি ওপৰৰ এটাও নহয়। 4টা অপশ্যনছৰ ভিতৰত কোনটো শুদ্ধ হ'ব? অসমৰ মাটি বিভিন্ন প্ৰকাৰৰ, গতিকে নিশ্চয় তোমালোকে 4 প্ৰকাৰ অসমৰ মাটি 4 প্ৰকাৰত ভাগ কৰা হৈছে। তোমালোকে অসমৰ মাটিক কি 4 প্ৰকাৰ সেইটো কথা মই পিছৰ প্ৰশ্নবোৰত কৈ দিম, আজি কেৱল মনত ৰাখিবা যে অসমৰ মাটি 4 প্ৰকাৰত ভাগ কৰা হৈছে। ইয়াৰ পিছৰ প্ৰশ্নকেইটা আকৌ আমি আলোচনা কৰিম, 6 নম্বৰৰ কাৰ্ডটো আমি লৈছোঁ, গতিকে সকলোৱে মন দি ভিডিঅ'টি নিশ্চয় চাইছা। আমি 6 নম্বৰ কুৱেশ্যনটো আকৌ আমি লৈছোঁ যে 2011 চনৰ লোকপিয়লৰ ওপৰত এইটো প্ৰশ্ন আহিছে, অসমৰ জনসংখ্যাৰ ওপৰতো প্ৰশ্ন আহে যে 2011 বৰ্ষৰ যি লোকপিয়ল হৈ গ'ল, 2011 বৰ্ষৰ লোকপিয়ল অনুসৰি মাজুলীৰ জনসংখ্যা কিমান আছিলে? ইয়াত অপশ্যন এ আছে 1.68 লাখ, বি আছে 1.86 লাখ, চি আছে 1.48 লাখ, ডি আছে 1.84 লাখ। যে সদায় মনত ৰাখিবা যে 2011 চনত যি লোকপিয়ল হৈছিল সেই লোকপিয়ল অনুসৰি অসমৰ জনসংখ্যা, অসমৰ নহয় মাজুলীৰ জনসংখ্যা হৈছে 1.68 লাখ 1.68 লাখ। 2011 বৰ্ষৰ লোকপিয়ল অনুসৰি মাজুলীৰ জনসংখ্যা প্ৰায় 1.68 লাখ। ইয়াৰ পিছৰ প্ৰশ্নটো আছে, বৰাক নদীৰ এখন উপনৈ হৈছে, ইয়াত কেইটা অপশ্যন দি আছে চোৱা, কপিলী, সোণাই, সোৱণশিৰি, দিচাং। এতিয়া কোনখন বৰাক নদীৰ এখন উপনৈ? কপিলী হৈছে ব্ৰহ্মপুত্ৰৰ উপনৈ, দিচাঙো ব্ৰহ্মপুত্ৰৰ, সোৱণশিৰি ব্ৰহ্মপুত্ৰ থাকিলগৈ সোণাই, সোণাইখন হৈছে বৰাক নদীৰ এখন উপনৈ। ইয়াৰ 8 নম্বৰ কুৱেশ্যনটো আছে, সমগ্ৰ ব্ৰহ্মপুত্ৰ উপত্যকাটো
চারিটা তিনিটা দুটা উপরাত অনা চারিটা ভূ প্রাকৃতিক অঞ্চল ভগাব পারি তিনিটা ভূ প্রাকৃতিক অঞ্চল ভগাব পারি দুটা ভূ প্রাকৃতিক অঞ্চল ভগাব পারি উপরাত অনা এতিয়া সমগ্র ব্রহ্মপুত্র উপত্যকাটো বিস্তীর্ণ উপত্যকা অসমৰ গতিকে সমগ্র ব্রহ্মপুত্র উপত্যকাটো চারিটা ভূ প্রাকৃতিক অঞ্চল ভগাব পারি মনে রাখবা। ইয়ার পিছর আমি প্রশ্ন সমূহ লৈছো সকলে চাবা প্রশ্নকিটা খুবই গুরুত্বপূর্ণ। আট নম্বর কোয়েশ্চনটি লৈছো মাজুলীর উপরে আছে মাজুলী জেলার মাটিকালি 423 বর্গ কিলোমিটার 422 বর্গ কিলোমিটার 424 বর্গ কিলোমিটার 425 বর্গ কিলোমিটার মাজুলীর মাটিকালি প্রায় শব্দটো লগাবা কারণ মাজুলী মাটিকালি কম বেশি হয়ে থাকবে কারণ মাজুলী গড়াখহনীয়া কবলত আছে গতিকে ই সদায় স্থায়ী হব নহবগৈ পারে কমি যাব পারে গতিকে প্রায় শব্দটো সেইটোৱে বুঝায় সম্পূর্ণরূপে আমি কব নোৱাৰো মাজুলী জেলার মাটিকালি প্রায় এই গোটেকেইটা অপশনের ভিতর হব বি 422 বর্গ কিলোমিটার মাজুলীর জেলার মাটিকালি 422 বর্গ কিলোমিটার। ইয়ার ন নম্বর কোয়েশ্চনটি নগাঁও জেলার উপর আহিছে নগাঁও জেলার বছরী গড় বরষুণের পরিমাণ কিমান গতিকে নগাঁও জেলার ইয়াত আছে 203 সেন্টিমিটার এ অপশন বি আছে 256 সেন্টিমিটার সি আছে 250 সেন্টিমিটার ডি আছে 227 সেন্টিমিটার নিশ্চয় অনুমান কৰিব পাৰিছা যে নগাঁও জেলার যে বছরী বরষুণের পরিমাণ গড় বরষুণের পরিমাণ হব 203 সেন্টিমিটার মনে রাখবা। ইয়ার পিছন 10 নম্বর কোয়েশ্চনটি জলবায়ুর উপর আহিছে প্রাক মৌসুমীকাল বিরাজ করে এ অপশন আছে মার্চ মাহর আরম্ভণিরপর মে মাহর শেষলে বি আছে মার্চ মাহর আরম্ভণিরপর জুন মাহর শেষলে সি আছে মার্চ মাহর আরম্ভণিরপর জুলাই মাহর শেষলে ডি উপরের এটাও নহয় এতিয়া এইকেটার ভিতর আটাইকেটার ভিতর আমি এই অপশনটি শুদ্ধ বলে কম কারণ মার্চ মাহর আরম্ভণিরপর মে মাহর শেষলে যে মৌসুমীকাল আরম্ভ হয় সেটি প্রাক মৌসুমীকাল বলে কোয়া হয় সেই সময়খিন প্রাক মৌসুমীকাল আরম্ভ হয় বলে কোয়া হয় এটি মনত রাখবা সদায়। এতিয়া আমি আকৌ কেখনমান কার্ড লৈছো গতিকে তোমালোকে চাই থাকা 11 নম্বর কোয়েশ্চনটি লৈছো বর্তমান জেলার উপর এটি একটা গুরুত্বপূর্ণ প্রশ্ন সকলে জানা যদিও এটি অল্প চাবা যে বর্তমান জেলা কেখন বর্তমান জেলা তোমালোকৰ পাঠ্যপুথি অনুসৰি 33খন কিন্তু বর্তমান বজালিখনক যেহেতু আকৌ জেলা হিসাবে স্বীকৃতি প্রদান কৰিছে গতিকে বর্তমান আমি কবলৈ হলে 34খন বুলি কব লাগিব এটো এটা গুরুত্বপূর্ণ প্রশ্ন কারণ তোমালোকৰ পাঠ্যপুথি অনুসৰি জেলা 33খন কিন্তু সাম্প্রতিক সময়ত বর্তমান সময়ত বজালিখনক যেহেতু আকৌ জেলা হিসাবে স্বীকৃতি দিছে গতিকে বজালিক ধরলে আমি 36খন পাওঁ কিন্তু পাঠ্যপুথি অনুসৰি 33খন এটো মনত রাখবা পাঠ্যপুথি যি আছে এখন 33খন আর বজালি বর্তমান যখন জেলা একটু সংযোগ করা হয়েছে জেলা হিসাবে স্বীকৃতি দিয়া হয়েছে গতিকে আমি 36খন বলে কব পাৰোঁ। ইয়ার পিছত আছে 2011 চনের লোকপিয়ল অনুসৰি জনসংখ্যা কিমান 2011 বর্ষত যেহেতু লোকপিয়ল হয়ে গেছে গতিকে ইয়াত আছে চারিটা অপশন 31.20 নিযুত বি আছে 31.21 নিযুত সি আছে 31.20 নিযুত ডি আছে এটাও নহয় গতিকে নিশ্চয় 31.20 নিযুত 2011 বর্ষর লোকপিয়ল অনুসৰি জনসংখ্যা 31.20 নিযুত মনত রাখবা। ইয়ার পিছর অপশনটি কোয়েশ্চনটি হয়েছে 2011 বর্ষর লোকপিয়লের উপরতে 2011 চনের লোকপিয়ল অনুসৰি সর্বোচ্চ জনসংখ্যা থাকা জিলাখন কোনখন এ আছে হোজাই বি আছে নগাঁও সি আছে কামরূপ আর ডি আছে ডিমা হাসাও গতিকে নিশ্চয় 2011 বর্ষতে কি হয়েছিল সকলকে বেশি জনসংখ্যা থাকা জিলাখন হয়েছে নগাঁও জেলা 2011 বর্ষর লোকপিয়ল অনুসৰি যে আটাইতকৈ বেছি জনসংখ্যা থকা জিলাখন কোনখন বুলি কৈছে নগাঁও জিলাখন বুলি কৈছে গতিকে সেইটো 2011 বৰ্ষৰ লোকপিয়ল এতিয়া লোকপিয়ল আকৌ হ'লে তেতিয়া আমি গম পাম যে এতিয়া বৰ্তমান কোনখন হৈ আছে গতিকে যিহেতু 2011 বৰ্ষৰ কথা আহিছে গতিকে নগাঁও জিলাখন আটাইতকৈ বেছি জনসংখ্যা থকা জিলা। এতিয়া আকৌ আমি আৰু কেইটামান প্ৰশ্ন ল'ব খুজিছোঁ সেই প্ৰশ্নকেইটা চাবা
ইয়াত আছে বিটিসি বিটিএডি বিটিএডি বড়োলেণ্ড টেৰিটৰিয়েল এৰিয়া ডিষ্ট্ৰিক্ট বিটিএডি যাক চমুকৈ কোৱা হয় ইয়াৰ অন্তৰ্গত অসমৰ জিলাকেইখন কি কি সেইটোৰ ওপৰত জিলাকেইখন হৈছে এ অপশ্যন হৈছে কোকৰাঝাৰ চিৰাং বাক্সা ওদালগুৰি বি আছে চিৰাং বাক্সা দৰং কাৰ্বি আংলং চি আছে কোকৰাঝাৰ বাক্সা চিৰাং কাৰ্বি আংলং ডি আছে ওপৰত টাউন হয় নিশ্চয় সকলোৱে জানা যে বি টি এ ডিত অন্তৰ্ভুক্ত জিলাকেইখন হৈছে কোকৰাঝাৰ চিৰাং বাক্সা আৰু ওদালগুৰি গতিকে অকণো খোকোজা নোহোৱাকৈ এই অপশ্যনটোৱে আমি লগাব পাৰোঁ এতিয়া এই অপশ্যন যে কোকৰাঝাৰ চিৰাং বাক্সা আৰু ওদালগুৰি হৈছে বি টি এ ডিৰ অন্তৰ্ভুক্ত অসমৰ জিলা ইয়াৰ পিছত 15 নম্বৰ কোৱেশ্যনটো হৈছে বি টি এ ডি গঠন হৈছিল বড়োলেণ্ড টেৰিটৰিয়েল এৰিয়া ডিষ্ট্ৰিক্ট বি টি এ ডি ই গঠন কেতিয়া হৈছিল 2003 2004 2002 2005 এতিয়া 2003 বি টি এ ডি গঠন হৈছিল 2003 চন সকলোটো কথা মনত ৰাখিবা ইয়াৰ পিছত অসমৰ আটাইতকৈ ঘন বসতি জিলাৰ ওপৰত প্ৰশ্নটো হৈছে যে অসমৰ আটাইতকৈ ঘন বসতি জিলা ঘন ঘনকৈ যি মানুহবোৰ বাস কৰিছে যে ঘন বসতি কথাটো নিশ্চয় বুজিব পাৰিছা যে প্ৰতি বৰ্গ কিলোমিটাৰত মানুহ কিমানজন মানুহ কিমান ঘৰ মানুহ বাস কৰিছে সেইটোৰ ওপৰত প্ৰশ্ন হৈছে যে এ অপশ্যন আছে নগাঁও বি আছে কামৰূপ মেট্ৰ' চি আছে শোণিতপুৰ ডি আছে যোৰহাট গতিকে অকণো খোকোজা নোহোৱাকৈ কামৰূপ মেট্ৰ' যিহেতু গম পাইছে কামৰূপ মহানগৰ জিলাখন অসমৰ আটাইতকৈ ঘন বসতি জিলা হিচাপে পৰিগণিত হৈছে ইয়াৰ শেষ এইটো আছে 17 নম্বৰ কোৱেশ্যনটো অসমৰ আটাইতকৈ সেৰেঙা বসতি ঘন যিহেতু আছে সেৰেঙাও আছে গতিকে অসমৰ আটাইতকৈ সেৰেঙা বসতি জিলাখন হৈছে এই অপশ্যন আছে ডিমা হাছাও বি আছে কাৰ্বি আংলং চি আছে হোজাই ডি আছে মাজুলী নিশ্চয় তোমালোকে অনুমান কৰিব পাৰিছে যে পৰ্বতীয়া জিলা দুখনৰ ভিতৰতে এখন হ'ব গতিকে ইয়াত অতি অকণো খোকোজা নোহোৱাকৈ ক'ব পাৰিবা যে ডিমা হাছাও জিলাখন অসমৰ আটাইতকৈ সেৰেঙা বসতি জিলা অসমৰ আটাইতকৈ সেৰেঙা বসতি পাতল পাতলকৈ মানুহ আছে য'ত সেইখন হৈছে ডিমা হাছাও জিলা ইয়াৰ পিছত আমি আৰু কেইটামান প্ৰশ্ন আলোচনা কৰিম কিন্তু আজি আমি ভিডিঅ'টি আৰু দুটামান প্ৰশ্নৰ পিছতে সামৰিব লাগিব সকলোৱে চাই থকাৰ বাবে ধন্যবাদ জনাইছোঁ এইটো এটা প্ৰশ্ন হৈছে বৰ্তমান অসমৰ ৰাষ্ট্ৰীয় উদ্যানৰ সংখ্যা কেইখন ইয়াত আছে এই অপশ্যন আছে 5খন 6খন 4খন ওপৰৰ এটাও নহয় গতিকে সকলোৱে তোমালোকৰ পাঠ্যপুথি অনুসৰি অসমৰ বৰ্তমান ৰাষ্ট্ৰীয় উদ্যান 5খন আছে কিন্তু আৰু এখন ৰাষ্ট্ৰীয় উদ্যান আমাৰ স্বীকৃতি প্ৰদান কৰিছে তোমালোকে জানা দিহিং পাটকাই এইটো ৰিচেণ্টলি কৰিছে গতিকে তোমালোকৰ পাঠ্যপুথি অনুসৰি আমি যদি লিখোঁ তেতিয়া 5খন হ'ব কিন্তু সম্পূৰ্ণ প্ৰশ্নটোৰ উত্তৰ যদি আমি লিখোঁ তেতিয়াহ'লে 6খন হ'ব গতিকে ইয়াৰ আগতে জিলাৰ ক্ষেত্ৰতো যিটো কথা ক'লোঁ এতিয়াও এইখিনি কথা তোমালোকক অৱগত কৰি দিছোঁ পাঠ্যপুথি অনুসৰি পাঠ্যপুথি 5খনেই আছে কিন্তু বৰ্তমান যিহেতু দিহিং পাটকাইক ৰাষ্ট্ৰীয় উদ্যান হিচাপে স্বীকৃতি দিছে গতিকে আমি 6খনো ক'ব পাৰোঁ গতিকে তোমালোকে সেইটো চিন্তা কৰি ল'বা যে কেনেধৰণে প্ৰশ্নটো আহে সেইটো চাই ল'বা আৰু যদি পাঠ্যপুথি আধাৰ লিখিব লগা হয়তো আমি 5খন দিবই লাগিব আৰু এইখন স্বীকৃতি প্ৰদান কৰিছে নতুনকৈহে আৰু এইটো চোৱা কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানখন অসমৰ কোনকেইখন জিলাৰ ভিতৰত পৰে অন্তৰ্গত সেইটো এটা প্ৰশ্ন হৈছে ইয়াত এই অপশ্যন আছে গোলাঘাট নগাঁও শোণিতপুৰ জিলাৰ অন্তৰ্গত বি আছে গোলাঘাট মৰিগাঁও শোণিতপুৰ জিলাৰ অন্তৰ্গত চি আছে শোণিতপুৰ নগাঁও মৰিগাঁও জিলাৰ অন্তৰ্গত গতিকে তিনিটা অপশ্যন দিয়া হ'ল এইটো কোৱেশ্যনত কোনটো হ'ব নিশ্চয় তোমালোকে জানা যে গোলাঘাট নগাঁও আৰু শোণিতপুৰ এই আটাই তিনিওখন জিলাৰ ভিতৰতে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানখন সোমাই আছে অধিকাংশ আছে গোলাঘাট জিলাত আৰু ইয়াৰ অলপ অংশ নগাঁও শোণিতপুৰতো সোমাইছে গতিকে তোমালোকে এইটো ৰাখিবা যে গোলাঘাট নগাঁও আৰু শোণিতপুৰ জিলাৰ ভিতৰত কি হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখন সোমাই আছে গতিকে অপশ্যন হ'ব এ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখন অসমৰ গোলাঘাট নগাঁও শোণিতপুৰ জিলাৰ অন্তৰ্গত ইয়াৰ 20 নম্বৰ কোৱেশ্যনটো এইটো শেষৰ প্ৰশ্ন তোমালোকক দিছোঁ আজি আমি ভিডিঅ'টো শেষ কৰিম অলপ পিছতে অসমৰ অৰণ্যসমূহক মুঠতে 5টা 6টা 4টা ভাগত ভগাব পাৰি আৰু ডি আছে ওপৰৰ এটাও নহয় গতিকে নিশ্চয় অসমৰ অৰণ্যসমূহক
পাঁচটা ভাগত ভগাব পাৰি, কেইবাটাও ভাগ আছে অসমৰ অন্য ভাগসমূহৰ ওপৰত আমি প্ৰশ্ন পিছলৈ ভিডিঅ'সমূহত দিম কি কি ভাগ সেইবোৰসমূহ কৈ দিম তোমালোকক। আজি আমি চমু কৰিব খুজিছোঁ ভিডিঅ'টো, গতিকে কেৱল প্ৰশ্ন উত্তৰসমূহ কথা কোৱা হৈছে, পিছত ভাগবোৰৰ ওপৰত আলোচনা কৰিম। গতিকে ইমান সময় ভিডিঅ'টো চোৱাৰ বাবে তোমালোকক আটাইতকৈ ধন্যবাদ জনাইছোঁ। আকৌ পুনৰ কৈছোঁ, অসমৰ অৰণ্যসমূহক পাঁচটা ভাগত ভাগ কৰিব পাৰি। অসমৰ যি অসমৰ ভূগোল, এই পাঠটো অতি গুৰুত্বপূৰ্ণ পাঠ আছিলে, গতিকে এই পাঠটোৰ ওপৰত আৰু গুৰুত্বপূৰ্ণ প্ৰশ্ন হ'ব, আৰু কিছুমান প্ৰশ্ন আছে, সেই প্ৰশ্নসমূহলৈ পুনৰ তোমালোকৰ আগত উপস্থিত হ'ম। আজিলৈ ভিডিঅ'টো ইমানেই, ইমান সময় চোৱাৰ বাবে সকলোকে মই ধন্যবাদ জনাইছোঁ।